আকৌ আহি পালে হেঁপাহৰ ৰঙালী। ৰঙালী বিহুলৈ মাজত আৰু মাত্ৰ দুটা দিন। ৰঙালী বিহুক আদৰিবলৈ সাজু হৈছে ৰাজ্যবাসী, সকলো ব্যস্ত হৈ পৰিছে ইতিমধ্যে। গৃহিণীসকল যদি পাকঘৰত ব্যস্ত হৈ পৰিছে পিঠা পনা বনোৱাত, আৰু তেনেদৰে যিসকল দুগ্ধ উৎপাদনকাৰী আছে বা দুগ্ধ পাম আছে ৰাজ্যৰ, সেই দুগ্ধ পামসমূহত ব্যাপক ব্যস্ততা দেখা পোৱা গৈছে। এই মুহূৰ্তত আমি দেৰগাঁৱৰ ঢেকিয়ালৰ যি বৃহৎ দুগ্ধ পাম আছে, সেই মঞ্জিত বৰাৰ দুগ্ধ পামত আমি উপস্থিত আছো। আৰু তাতো আজিৰে পৰা ভীষণ ব্যস্ততা দেখা পোৱা গৈছে। মই ইতিমধ্যে কৈছো যে দুটা দিন মাজত আছে, আৰু তাৰ এক মুহূৰ্তত এনেদৰেই যি দৈ টেকেলি, সেই দৈ টেকেলি তেওঁলোকে সাজু কৰিছে। আৰু ইতিমধ্যে আমাৰ তেওঁলোকে জনাইছে প্ৰায় 1000 দৈ টেকেলি তেওঁলোকে এবাৰ ৰঙালী বিহুৰ বাবে তেওঁলোকে সাজু কৰিছে। আৰু আজিৰে পৰা সেই দৈ টেকেলি তেওঁলোকে প্ৰস্তুত কৰাৰ কাম ইতিমধ্যে আৰম্ভ কৰিছে। আৰু পোনপটীয়াকৈ এই মুহূৰ্তত দৰ্শকসকলক দেখুৱাইছো এনেদৰে ইয়াত দৈ টেকেলি তেওঁলোকে সাজু কৰিছে, ক্ৰীম সাজু কৰিছে। মঞ্জিত বৰাৰ কথা যদি অকণমান কথা পাতিব পাৰো, প্ৰত্যেকটো বিহুৰ সময়তে আপোনালোকৰ পামখনত আমি দেখো যথেষ্ট ব্যস্ততা দেখা পোৱা যায়। আৰু আজিৰ দিনটোত দেখা পোৱা গৈছে, যিহেতু মাজত দুটা দিন আছে, আজি আপোনালোকে দৈ টেকেলিসমূহ আপোনালোকে সাজু কৰিছে, কেনেদৰে আপোনালোকে এবাৰ সাজু হৈছে? আমি প্ৰায় আপোনাৰ বিহুৰ কাৰণে প্ৰায় 1000 কেজি দৈ তৈয়াৰ কৰা হৈছে, মানে দৈখিনি আপোনাৰ ভৰাই থকা হৈছে। আৰু আপোনাৰ কাইলৈ পৰা আকৌ ভৰাম, মানে বেছি আগতীয়াকৈ ভৰাব পৰা নাই গৰমৰ কাৰণে। অঁ, এতিয়া আজি এইখিনি ভৰালো, কাইলৈ আজি ৰাতিও ভৰাম ধৰক টেকেলিখিনি, আৰু কাইলৈ ভৰাম। প্ৰায় 1000 টেকেলি প্ৰস্তুত কৰা হৈছে। আপোনাৰ ক্ৰীম প্ৰায় 1 কুইণ্টেল 30 কেজিমান ক্ৰীম তৈয়াৰ কৰা হৈছে, তাৰে 50 কেজিমান মোটামুটি বিক্ৰী হৈ গ'ল, 70 কেজিমান 80 কেজিমান ক্ৰীম আছে, সেইটো আপোনাৰ দুদিনত শেষ হৈ যাব বাৰু। হয় হয় হয়, এইখিনি দেৰগাঁৱৰ থলুৱা বজাৰত, থলুৱা আমাৰ থলুৱা বজাৰ পৰা আপোনাৰ আমাৰ গাঁৱৰ পৰা ৰাইজে নিব, আপোনাৰ লোকেল চেল হ'ব। আৰু আপোনাৰ দেৰগাঁও যিটো পৌৰসভাৰ ওচৰত আপোনাৰ গাখীৰ বিক্ৰী কেন্দ্ৰ আছে, তাত আমি দৈ আৰু ক্ৰীম যোগান ধৰিম। হয় হয়, আপুনি কিমান দিনৰ পৰা এই যি দুগ্ধ উৎপাদন বা গো পালনৰ লগত আপুনি জড়িত হৈ আছে? প্ৰায় 12 বছৰ হ'ল, যাম 12 বছৰ হ'ল। কেনেদৰে আপুনি সহায় পাইছে বা কেনেদৰে সফলতা লাভ কৰিছে? বৰ্তমান আপোনাৰ কি গৰু পুহি পেলাই আপোনাৰ মানে মানুহ বিপদ নপৰে। আৰু গৰু পুহিলে আপুনি গাখীৰ, অকল গাখীৰ বিক্ৰী কৰিলে নহ'ব, গাখীৰজাত সামগ্ৰী তৈয়াৰ কৰিব লাগিব, প্ৰায় পনীৰ, ক্ৰীম, দৈ, ঘিউ এইবিলাক তৈয়াৰ কৰিব লাগিব। অকল গাখীৰ বিক্ৰী পেলাই আপুনি গৰু পুহিব নোৱাৰে। আমি ধৰক আমি সকলোখিনি বস্তু আপোনাৰ লৈ লৈছোঁ, ক্ৰীম মেচিনৰ পৰা ধৰি আপোনাৰ পনীৰ বনাবলৈ ভাতি বনাইছোঁ, সেইখিনি তৈয়াৰ কৰি আমি ৰাইজক মানে বিয়া সকলো আমাৰ বিহুটোতো আমি আৰু ধৰক পূৰা যোগাযোগ চলি যায়। তাৰপিছত সেইমতে বিহু পিছত আকৌ আপোনাৰ বিয়া পালেহি মানুহ, বিয়াৰ সময়ত আকৌ পনীৰ, দৈ এনেকৈ যোগান ধৰা হয়। মানে আপোনাৰ যদি আপুনি ভালকৈ কাৰোবাৰটো কৰিব জানে, বৰ্তমান লছ নহয়, কৰ্মচাৰী ৰখা হৈছে, প্ৰায় 3 জন কৰ্মচাৰী ৰখা হৈছে। আপোনাৰ 2 জন গোহালি কামত লাগে, 1 জন আপোনাৰ পনীৰ বনোৱা কামত লাগে। নিশ্চিতভাৱে এনেদৰে ইতিমধ্যে কৈছে যে, মই ইতিমধ্যে কৈছোঁ যে ৰঙালী বিহুলৈ দুটা দিন বাকী আছে, আৰু তাৰ প্ৰাক মুহূৰ্তত আজিৰ পৰা ভীষণ ব্যস্ততা দেখা পোৱা গৈছে। কি হয়ে আছে বড় কি হয়ে আছে